নমস্কাৰ আৰম্ভ কৰিছো দিনটোৰ শিৰোনাম ষ্টুডিঅত মৰস্মিতা 400 নহয় এবাৰ টার্গেট 500 এবাৰ 400ৰ অধিক আসন লাভৰ লক্ষ্যৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিজেপিয়ে 2029ত 500 পাৰ হবলৈ এতিয়াৰ পৰা কাম কৰাৰ সংকল্প ঘোষণা মুখ্যমন্ত্ৰীৰ কটা হাতৰ নাম নাই আৰু নাঙলৰ দাম নাই বুলি কৈ কোকৰাঝাৰ বাকী ট্ৰেক্টৰ ছবিত ভোট দিয়া ৰহমান জনালে মুখ্যমন্ত্ৰীয়ে বিজেপির নতুন টার্গেট 500 কোকরাঝারত নির্বাচনী প্রচার সভাত মুখ্যমন্ত্রীর এই ঘোষণা 400 পার হয়ে পেলায় কালি অমিত শাহে কৈছে আপকি বার 500 পার হয় 2024ত বিজেপির লক্ষ্য হৈছে 400 পার কিন্তু 2029ত বিজেপির লক্ষ্য হব 500 পার ২০২৯ত ৫০০ আসন লাভ করার লক্ষ্যে এতিয়াৰে পৰাই কাম কৰি যাম বুলি ঘোষণা করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় 400 পার হৈ পেলাই কালি অমিত শাহে কৈছে আপকি বার 500 পার এতিয়া আমি অহা 2029ৰ ইলেকশনত 500 পারৰ যোজনা এতিয়াৰ পৰা আমি বনাব আৰম্ভ কৰি দিছো কটা হাতৰ নাম নাই আৰু নাঙলৰ দাম নাই নাঙলত ভোট দিলে প্রধানমন্ত্রী কোন হব এইদরে কংগ্রেস আর বিপিএফক সমালোচনা করে কোকরাঝারত দুটমান ইউপিপিএলর প্রার্থী জয়ন্ত বসুমতারীর ট্রেক্টর ছবিত ভোট দিবলৈ রাইজক আহ্বান জানায় মুখ্যমন্ত্রী তার পূর্বে দুটমান বডুফা উপেন্দ্রনাথ ব্রহ্মর সমাধিত শ্রদ্ধাঞ্জলি জ্ঞাপন করে মুখ্যমন্ত্রী শর্মায় বডুফার সমাধিত শ্রদ্ধাঞ্জলি জানায় নির্বাচনী প্রচার আরম্ভ করে মুখ্যমন্ত্রী নির্বাচনী সভাত মুখ্যমন্ত্রী কয় যে মোদীর নেতৃত্বত দুটমান পরিবর্তনের জোয়ার উঠিছে নাম নাই আর নাঙলর আজিকালি দাম নাই হয়নে বিনা পয়সা দিলে নাঙল লব নাকি কোনবাই এতিয়া যদি মই ঘরত আনি কাবাক যদি কয় এটা নাঙল ল কি ভাবে তুমি কি ঝামেলা দিলে আর আজি মই কি করিম নাঙল তুলে ট্রেক্টর আর পদুম আমি একেলগে আছো ট্রেক্টরের সরকার কত আছে কোকরাঝাৰত হয়নে ট্রেক্টরের সরকার কত আছে দিসপুর ট্রেক্টরের সরকার কত আছে দিল্লি হয়নে নাঙলের সরকার কত আছে কোকরাঝাৰত তো নাই দিসপুর তো নাই আর দিল্লি তো নাই ইউপিপিএলর মুরব্বী প্রমোদ বড়োর নেতৃত্বত বিটিআরর জঙ্গললৈ যোৱা সকলো যুবক উভতি আহিছে বিটিআরত এতিয়া বন্দুক নহয় নমস্কারৰ ৰাজনীতি চলিছে বুলিও কয় মুখ্যমন্ত্ৰীয়ে বিজেপি ইউপিপিএল মিলি বড়োলেণ্ডৰ সৰ্বাংগীন বিকাশৰ বাবে কাম কৰিব বুলি আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে ছেপ্টেম্বৰ অক্টোবৰত পুনৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি দিব বুলি প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীয়ে আগতে আমাৰ বহুত মাৰ লৰাবিলাক জংগলত আছিল মাবিলাক ভয় খাই থাকে মোৰ লৰাৰ কি হ'ব কি হ'ব কোনোবা বোলে NDFBত আছিলে কোনোবা বোলে BLTত আছিলে মাবিলাকৰ মন একেবাৰে ভাঙি গৈছিলে কিন্তু আজি প্ৰমোদ বড়োৱে সকলোৰে লৰাক নিজৰ মাকৰ বুকুলৈ আকৌ উভতাই লৈ আনিলে নে নাই আজি বন্দুক লৈ থকা লৰাবোৰ ঘৰলৈকে ঘূৰি আহিল নে নাই ঐ মাইনমাৰৰ জংগলত আছিলে ব্ৰহ্মদেশৰ জংগলত আছিলে আজি ভূটানৰ জংগলত আছিলে আজি প্ৰমোদ বড়োৱে 4000 ল'ৰা ছোৱালীক মাকৰ কোলালৈকে উভতাই আনিলে জংগলৰ পৰা ছেপ্টেম্বৰ অক্টোবৰ মাহত থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ ইণ্টাৰভিউ হ'ব আৰু এনেকে এই বছৰটোত মই আৰু 50,000 ল'ৰা ছোৱালীক চাকৰি দিম তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰীয়ে ধাৰাবাহিকভাৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ বুধবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোকৰাঝাৰৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ দুটমাৰ উপৰিও নিকাশীটো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে নিকাশীত নিজৰ ভাষণত মুখ্যমন্ত্ৰীয়ে কয় যে ফিৰ একবাৰ মোদী চৰকাৰ আনিবলৈ ৰাইজে মন বান্ধিছে মোদী চৰকাৰ অহাৰ পিছৰে পৰাই বিটিআৰত বড়ো অবড়ো সকলো শান্তিত আছে বুলিও কয় মুখ্যমন্ত্ৰীয়ে আজি আমাৰ বড়োলেণ্ড শান্তিত আছো আজি আপোনালোকে দেখিব যে যেতিয়াৰ পৰা প্ৰমোদ বড়ো আমাৰ ইয়াতে চিফ হ'ল তেতিয়াৰ পৰা আমাৰ
রাজ্যখনত আৰু বিটিআৰত কোনো গণ্ডগোল নাই, বড়ো বা অনাবড়ো সকলো একেলগে আছে, হিন্দু মুসলমান খ্রিস্টিয়ান সবে একেলগে আছে আৰু সকলোৱে কাম কৰিছে আৰু সকলোৱে সমাজখন আগুৱাই লৈ গৈছে। ইপিনে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ দুখন জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। ডিমৰিয়া আৰু পাথৰকুঁৱেৰীত মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী সভাত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাই প্ৰচাৰ। এই যে আশীৰ্বাদটো আমি যদি মোদীজীক সকলোৱে দিওঁ, 5 বছৰ মোদীজীয়ে দেশখন ভাল কৰি চলাব, বিজুলীয়ে ভাল কৰি আপোনালোকক চলাব, আৰু বিজেপিক ভোট দিলে ময়ো গাত অলপ ভিটামিন পাম, বুজি পালে? কারণ এইবিলাক আশীর্বাদ, পৃথিবীত আশীর্বাদের বাদে আৰু একো বেলেগ বস্তুর ভ্যালু নাই, সবচেয়ে ডাঙর বস্তু হল আশীর্বাদ। সেই কারণে এইবার পেহলে ভোট দান, বাদ মে জলপান, হব ফার্স্টত আমি সকলোৱে ভোট দিম, হবনে? সবে মানিছে? বিগত কেইদিনমানৰ পৰা গুৱাহাটীত বিজেপিয়ে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। মঙলবাৰেও গুৱাহাটীত নিৰ্বাচনী সভাত ভাগ লৈছিল মুখ্যমন্ত্ৰীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অনুৰোধ জনালো সকলোকে, আপোনালোকক সকলোকে শান্ত হবলৈ অনুৰোধ জনালো, শান্ত হবলৈ অনুৰোধ জনালো সকলোকে। এইটো এটা অচুত নহয়, অনুচিত কাৰ্য, অনুচিত কাৰ্য। শান্ত হবলৈ অনুৰোধ জনালো সকলোকে, শান্ত হবলৈ অনুৰোধ জনালো, শান্ত হবলৈ অনুৰোধ জনাইছো সকলোকে, শান্ত হবলৈ অনুৰোধ জনাইছো, শান্ত হবলৈ অনুৰোধ জনালো সকলোকে, আপোনালোকক সকলোকে শান্ত হবলৈ অনুৰোধ জনালো, শান্ত হবলৈ অনুৰোধ জনালো সকলোকে। এইটো এটা অচুত নহয়, অনুচিত কাৰ্য, অনুচিত কাৰ্য। শান্ত হবলৈ অনুৰোধ জনালো সকলোকে, শান্ত হবলৈ অনুৰোধ জনালো। ক্ৰমান্বয়ে অপৰাধ নগৰীলৈ পৰিণত হৈছে স্মাৰ্ট চিটি গুৱাহাটী। মহানগৰীত নিৰ্বিঘ্নে ঘূৰিছে অস্ত্ৰধাৰী দুৰ্বৃত্ত। ভি আই পিৰ সচলত প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহিলাক পিষ্টল দেখুৱাই সোণৰ চেইন কাঢ়ি নিলে দুৰ্বৃত্তই। গুৱাহাটীত নিৰ্বিঘ্নে ঘূৰিছে অস্ত্ৰধাৰী দুৰ্বৃত্ত। মহানগৰীত চিলনী চোৰৰ হাতত উদ্যত মাৰণাস্ত্ৰ, পিষ্টল দেখুৱাই চাঞ্চলকৰ ডকাইতি। এইখন ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এতিয়া চৰম নিৰাপত্তাহীনতাত ভুগিছে মহানগৰবাসী। সাধাৰণ জনতাৰ জীৱন সম্পত্তিৰ নিৰাপত্তা দিয়াত এতিয়া চূড়ান্তভাৱে ব্যৰ্থ গুৱাহাটী আৰক্ষী। নিৰ্বাচনৰ বতৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস, হাতত পিষ্টল লৈ গুৱাহাটী পিটপিটাই ফুৰিছে দুৰ্বৃত্তৰ দল। হয়, এতিয়া নিৰ্বাচনৰ বতৰ, শাসক বিৰোধীৰ চলিছে জোৰদাৰ প্ৰচাৰ অভিযান, তাৰ মাজতে গুৱাহাটীৰ 6 মাইলত অঘটন। প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহিলাক টাৰ্গেট অস্ত্ৰধাৰী দুৰ্বৃত্তৰ। ভি আই পিৰ সচলত পিষ্টল দেখুৱাই কাঢ়ি নিলে সোণৰ চেইন। বুধবাৰে এইটো অভিজিত পথতে ঘটি গ'ল ঘটনাটো। হাতত পিষ্টল লৈ বাইকত অহা অপৰাধীয়ে থপিয়াই নিলে সোণৰ অলংকাৰ। চাঞ্চলকৰ ঘটনাক লৈ পুৱাই হাহাকাৰ লাগিল অঞ্চলটোত। দিছপুৰ থানা এলেকাত ঘটিল চাঞ্চলকৰ ঘটনাটো। ঘটনাৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী মহিলা। এতিয়া হাতত উদ্যত মাৰণাস্ত্ৰ লৈ বাইকত ঘূৰা অচিনাক্ত দুৰ্বৃত্তৰ টাৰ্গেট হৈছে প্ৰাতঃ ভ্ৰমণলৈ যোৱা বহু মহিলা। গতিকে সাৱধান, এনে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ টাৰ্গেট হ'ব পাৰে আপুনিও। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মহানগৰী পাহাৰে পাহাৰে কংগ্ৰেছৰ প্ৰচাৰ সভা। প্ৰচাৰ নামিছে বিৰোধী জোঁটৰ প্ৰতিজন নেতা মীৰা বৰঠাকুৰৰ সৈতে। নিৰ্বাচনী প্ৰচাৰৰ মাজতেই নুনমাটিৰ ভূপেন্দ্ৰ নগৰত ভলীবল খেলিলে শিৱসাগৰ বিধায়ক অখিল গগৈ। খেলা হ'ব
রাজ্যের 14 সমষ্টিত পূর্ণোদ্যমে চলিছে খেলর অনুশীলন। হাত মেট গুয়াহাটিতো হব খেলা, গতিকে আকৌ এবাৰ আপোনালোকক অনুরোধ জানাইছো যে জি পিছে রাজ্যত হবলগিয়া এই খেলত নাই বিধায়ক অখিল গগৈ, তথাপিও খেলিছে অখিল গগৈ। ভলী খেলাত ব্যস্ত অখিল গগৈ, গুৱাহাটীত ব্যস্ত মীৰা বৰঠাকুৰ, ব্যস্ত অখিল গগৈ। নুনমাটিৰ ভূপেন্দ্ৰনগৰত ভলীবল খেলি শিৱসাগৰৰ বিধায়কে জিনিবলৈ চেষ্টা কৰিলে মহানগৰীয়াৰ মন, কলে মীৰা বৰঠাকুৰক ভোট দিবলৈ। মই নিশ্চিত হৈ আছো যে গুৱাহাটীবাসী ৰাইজে এবাৰ মীৰা বৰঠাকুৰ বাইদেউক জয় কৰাব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন আৰু বিজেপি চৰকাৰখনে আমাৰ সমগ্ৰ অসমীয়া মানুহবিলাকক আৰু সমগ্ৰ ভাৰতৰ মানুহক জ্বলা কলা খুৱাইছে। বিজুলী কলিতা মেধিক আমি নাম কেতিয়াও শুনা নাই। ইয়াৰ আগত বিজেপিৰ যিগৰাকী কেণ্ডিডেট দিছিলে তেওঁ নিমাতী কন্যা আছিলে, আৰু এইবাৰ যিগৰাকী কেণ্ডিডেট দিছে তেওঁ নিমাতী কন্যা। তাৰ বিপৰীতে মীৰা বৰঠাকুৰ বাইদেউ হ'ল অসমীয়া মহিলাৰ এটা সাহসিকতাৰ প্ৰতীক। স্বভাৱজাত ভংগীমাৰে চৰকাৰক সমালোচনা কৰিলে অখিলে, দাবী তুলিলে উজনিত ইতিমধ্যে লুৰিণ গৌৰৱ প্ৰদ্যুৎ বৰদলৈ জয়লাভ কৰিছে। ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক জিকাইছো, নগাঁৱত প্ৰদ্যুৎ বৰদলৈক জিকাইছো, উজনি অসমত বিজেপিক চাফা কৰি থৈ আহিছো, আৰু 2026 চনত আমি অসমত বিজেপি চৰকাৰক চাফা কৰি ব্ৰহ্মপুত্ৰ উটুৱাই দিম। বিজেপিয়ে 14 সমষ্টিৰ 12খনত জয়ৰ দাবী তুলিলেও অখিলৰ মতে 5খনহে পাব হেনো শাসকীয় দলটোৱে। হিমন্ত বিশ্ব শৰ্মাই যিমান গুণ্ডাগিৰি অসমত কৰিছে, মন গ'লে ঘৰ ভাঙি দিয়ে, মন গ'লে স্কুল বন্ধ কৰি দিয়ে, যেতিয়াই মন যায় তেওঁ তেতিয়াই অসমীয়া যুৱক এজনক ধৰি লৈ যায়, ৰাতি 2 বজাত গুলিয়াই এনকাউণ্টাৰ কৰি হত্যা কৰি দিয়ে। আৰু নৰেন্দ্ৰ মোদীৰ গুণ্ডাগিৰি কমাবৰ কাৰণে এইবাৰ অসমীয়া মানুহে নিশ্চিতভাৱে বিৰোধী ঐক্যমঞ্চক ভোট দিব যে অসমত কেৱল 5খনমান আসনহে এইবাৰ বিজেপিয়ে পাব। 14খনৰ ভিতৰত 14খনে পাম বুলি কৈ আছিলেতো, 14খনৰ ভিতৰত মাত্ৰ 5খনমান আসন পোৱাৰ চান্স আছে, বাকী আটাইবিলাকতে আমি বিৰোধী পক্ষ জিকিম। নিজৰ প্ৰচাৰ চলাই মীৰা বৰঠাকুৰেও গলে তেওঁক এই ভোটটো দিবলৈ। মই ৰাইজক আহ্বান কৰিছো যে 7 তাৰিখে বতাহ বৰষুণ নেওচি আপোনালোকে আপোনালোকৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত হাতৰ ছবিত ভোট দি মোক জয়যুক্ত কৰক। আমি সকলো একলগ হৈ আপোনালোকৰ সুৰক্ষাৰ স্বাৰ্থত আমি আপোনালোকৰ পৰিয়ালৰ সদস্য হিচাপে সন্মুখত থাকিম বুলি মই সংকল্প লৈছো। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ধুবুৰী লোকসভা সমষ্টিৰ গৌৰীপুৰত ৰকিবুল হুছেইনৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। জয় আই অসম ধ্বনিৰে ভাষণ আৰম্ভ কৰি বিজেপি কটাক্ষ কৰাৰ লগতে কংগ্ৰেছ চৰকাৰ আহিলে দেশত খালী হৈ থকা 30 লাখ চাকৰিত নিযুক্তিৰ প্ৰতিশ্ৰুতি দিলে কংগ্ৰেছ নেত্ৰীগৰাকী। অসমত নির্বাচনী প্রচার কংগ্রেস নেত্রী প্রিয়ঙ্কা গান্ধীর। রকিবুল হুসেনের হয়ে প্রিয়ঙ্কার নির্বাচনী প্রচার। আজ এই লোকসভা কা চুনাও লড় রহে হ্যায়, এক বার জোর সে বতাও জিতাওগে কি নাহি, এক বার ওর।
গৌরীপুরৰ বালাচনত কংগ্ৰেছৰ বিখাল জনসভা সম্বোধন কৰিলে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে। মন্দিৰ, মছজিদ, গুৰুদ্বাৰ সকলো থকা ধুবুৰী জিলাত এখন ক্ষুদ্ৰ ভাৰত বুলি মন্তব্য কৰে প্ৰিয়ংকা গান্ধীয়ে। জয় অসম ধ্বনিৰে ভাষণ আৰম্ভ কৰি তীক্ষ্ণ বাক্যবাণেৰে বিজেপি চৰকাৰক আক্ৰমণ কৰে প্ৰিয়ংকা গান্ধীয়ে। দেশৰ যুৱকৰ হাতত সংস্থাপন নাই, দেশত খালী হৈ থকা 30 লাখ চাকৰিত নিযুক্তি দিয়া নাই মোদী চৰকাৰে। কংগ্ৰেছৰ চৰকাৰ আহিলে 30 লাখ খালী পদত নিযুক্তিৰ প্ৰতিশ্ৰুতি দিলে প্ৰিয়ংকাই। চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ লগতে কোচ ৰাজবংশীৰ জনজাতিকৰণ কৰা হ'ব বুলিও প্ৰিয়ংকা গান্ধীয়ে দিলে প্ৰতিশ্ৰুতি। মূল্যবৃদ্ধিক লৈও বিজেপি চৰকাৰক সমালোচনা কৰিলে প্ৰিয়ংকা গান্ধীয়ে। মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে জনতাক, দোকানলৈ যাবলৈ চিন্তা, চিকিৎসালয়লৈ যাবলৈও চিন্তা। जब आपको दुकान जाना पड़ता है कुछ खरीदने के लिए तो घबराहट होती है, जब कोई बीमार पड़ता है तो पूरे परिवार पे संकट आ जाता है कि कैसे हम कैसे इलाज कराएंगे। सब्जी, पेट्रोल, डीजल सब महंगा हो गया है। जो खेती करता है वो खेती में कमा नहीं पा रहा है, सब पे GST लगा लगा के उनको महंगा कर दिया है। भाजपा के कार्यकर्ता आते हैं कहते हैं फॉर्म भरो, मेरी बहनों को कहते हैं फॉर्म भरो नहीं तो वोट दो, नहीं तो 1200 रुपए नहीं मिलेंगे, कहते हैं ना, आए हैं ना फॉर्म भरने। आप अगली बार आएंगे ना आपके घर तो आप उनसे पूछिए 1200 रुपए से आज क्या मिलता है। ইয়াৰ পূৰ্বে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত কংগ্ৰেছ নেত্ৰীগৰাকীয়ে যোৰহাটৰ ৰোড শ্বত ভাগ লৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল। প্ৰিয়ংকা গান্ধীৰ বালাচনৰ জনসভাত ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, বিধায়ক শিৱাবনী বৰাকে ধৰি বহু কেইগৰাকী কংগ্ৰেছ নেতাই মঞ্চত ভিৰ কৰে। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। প্ৰিয়ংকা গান্ধী খালী হাতে আহিছে, খালী হাতে উভতি যাব। বুধবাৰে ধুবুৰীত প্ৰচাৰ চলোৱা প্ৰিয়ংকা গান্ধীক লৈ মন্তব্য কৰিলে UDA প্ৰধান বদৰুদ্দিন আজমলে। বুধবাৰে প্ৰিয়ংকা গান্ধীয়ে ধুবুৰীৰ বালাজানত প্ৰচাৰ চলোৱাৰ বিপৰীতে আজমলে প্ৰচাৰ চলাইছে মানকাছৰত। মানকাছৰৰ নিৰ্বাচনী প্ৰচাৰ সভাতে সাংবাদিকৰে হোৱা বাৰ্তালাপত ধুবুৰীত প্ৰিয়ংকাৰ প্ৰভাৱক কাৰ্যত নচ্ছাত কৰিলে বদৰুদ্দিন আজমলে। উল্লেখযোগ্য যে ধুবুৰীতে এইবাৰ বদৰুদ্দিন আজমলৰ সৈতে প্ৰতিদ্বন্দ্বিতা নামিছে কংগ্ৰেছৰ ৰকিবুল হুছেইন, লগতে দুয়োকে প্ৰত্যাহ্বান জনাইছে অগ্ৰপ প্ৰাৰ্থী জাবিৰ ইছলামে। তিনি প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতাত ক্ৰমে আকৰ্ষণীয় হৈ পৰিছে ধুবুৰী লোকসভা সমষ্টিৰ যুঁজ। নিৰ্বাচনী সভাত আজমলে চৰিয়ালে UDF কৰ্মীক। মানকাছৰৰ হাজিৰহাটৰ সভাত খং উঠিল বদৰুদ্দিন আজমলৰ। খঙৰ প্ৰকোপত একো নাইকিয়া হৈ সভা চলি থকাৰ মাজতে স্বৰ সোধালে এগৰাকী দলীয় কৰ্মীক। মঞ্চতে দলীয় কৰ্মীক বদৰুদ্দিন আজমলে স্বৰ সোধোৱা ঘটনাই দলৰ মাজতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। উল্লেখযোগ্য যে ধুবুৰী সমষ্টি তিনিকুণীয়াৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে বদৰুদ্দিন আজমল। কংগ্ৰেছৰ ৰকিবুল হুছেইনৰ লগতে অগপৰ জাভেদ ইছলামৰে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা AIUDF নেতা বদৰুদ্দিন আজমলৰ। খবৰ আছে দিনটোৰ শিৰোনামত, সময় হলে বিৰতি। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।
Correct. Text headlines. Agborhaise everyday masala. Gondh rong aru huat khati everyday diye aharo juti. Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hob lagibo aru jon. Everyday masala tasty hobo bujon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aru huat khati everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala. পিছতো সেই ব্যক্তিজনৰ ওপৰত অৰ্থনৈতিকভাৱে লুণ্ঠন চলাব এই গুৰুতৰ অভিযোগ ভাৰতীয় জনতা পাৰ্টিৰ আৰু এই বাতৰিয়ে যথেষ্ট চৰ্চা লাভ কৰিছে শিৰোনাম দখল কৰিছে মূলতঃ কিছুদিনৰ আগতে ৰাহুল গান্ধীয়ে হায়দৰাবাদৰ এখন সভাত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল তেওঁ কৈছিলে ভাৰতবৰ্ষত ছ'চিঅ' ইকনমিক চেঞ্চাছ কৰা হ'ব অৰ্থাৎ অৰ্থনৈতিক সমীক্ষা কৰা হ'ব কোন ব্যক্তিৰ ওচৰত কোন ব্যক্তিৰ হাতত কিমান ধন আছে সেই কথা জানিবলৈ এক সমীক্ষা কৰা হ'ব আৰু কংগ্ৰেছে নিজৰ মেনিফেষ্টোত নিৰ্বাচনী সংকল্প পত্ৰত বা প্ৰতিশ্ৰুতি পত্ৰত বিভিন্ন দফাত ভাৰতবৰ্ষত অৰ্থনৈতিক ক্ষমতা স্থাপনৰ কথা কৈছে ৰাহুল গান্ধীৰ এই বক্তব্যৰ আঁত ধৰি বিভিন্ন গুৰুতৰ অভিযোগ বিজেপিয়ে কংগ্ৰেছৰ ওপৰত কৰা পৰিলক্ষিত হৈছে শীৰ্ষ পৰ্যায়ৰ পৰা অভিযোগ উত্থাপন হৈছে বিজেপিয়ে ক'ব বিচাৰিছে কংগ্ৰেছে এছামৰ পৰা কষ্টোপাৰ্জিত ধন কাঢ়ি আনি আন এছামক বিতৰণ কৰিব আৰু দেশত অৰ্থনৈতিক ক্ষমতা স্থাপনৰ নামত কংগ্ৰেছে এই কাম কৰিব তাৰ মাজতে আকৌ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ইণ্ডিয়ান অভাৰচিজ কংগ্ৰেছৰ মুৰব্বী ছেম পিটোড্ৰাই এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে তেওঁ ইনহেৰিটেঞ্চ টেক্সৰ পোষকতা কৰিলে তেওঁ ক'লে মাৰ্কিন যুক্তৰাষ্ট্ৰত যিধৰণে ইনহেৰিটেঞ্চ টেক্স আছে অৰ্থাৎ উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত কৰৰ ব্যৱস্থা মাৰ্কিন যুক্তৰাষ্ট্ৰত আছে আৰু ভাৰতবৰ্ষতো অৰ্থনৈতিক ক্ষমতা স্থাপন কৰিবলৈ তেনেধৰণৰ ইনহেৰিটেঞ্চ টেক্স লাগু কৰিব লাগে ভাৰতবৰ্ষতো প্ৰযোজ্য কৰিব লাগে আৰু ইয়াৰ পিছতে হৈচৈ লাগিল ইয়াৰ পিছতে বিজেপিয়ে কংগ্ৰেছক থকা সৰকা কৰা পৰিলক্ষিত হ'ল বিজেপিয়ে ক'লে কংগ্ৰেছে লুণ্ঠন চলাব জীৱিত কালতো এজন ব্যক্তিৰ আৰু তেওঁৰ মৃত্যুৰ পিছতো তেওঁক এৰি নিদিয়ে তেওঁৰ যি সম্পত্তি সেই সম্পত্তিৰ সিংহভাগ চৰকাৰে লৈ যাব আৰু তেওঁৰ সম্পত্তিৰ 100% ভাগ তেওঁৰ সন্তানে পোৱাৰ পৰা বঞ্চিত হ'ব বা সন্তানে পোৱাত বাধাৰ সৃষ্টি কৰিব কংগ্ৰেছে এনেধৰণৰ অভিযোগ বিজেপিৰ পৰা আহিল এতিয়া বহুকেইটা প্ৰাসংগিক প্ৰশ্ন ইনহেৰিটেঞ্চ টেক্স কি মাৰ্কিন যুক্তৰাষ্ট্ৰত উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত যি কৰ নিৰ্ধাৰণ কৰা হয় গোটেই প্ৰক্ৰিয়াটো কেনেদৰে পৰিচালিত হয় মাৰ্কিন যুক্তৰাষ্ট্ৰত কিমান শতাংশ কৰ নিৰ্ধাৰণ কৰা হয় সীমা বান্ধি দিয়া হয়নে নহয় এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক আৰু আনটো প্ৰশ্ন হৈছে ভাৰতবৰ্ষত এজন মৃত ব্যক্তিৰ সম্পত্তিৰ ওপৰত কৰ লোৱাৰ ব্যৱস্থা আছিলে নে নাই প্ৰথমতে আমেৰিকাৰ প্ৰসংগটো উল্লেখ কৰোঁ আমেৰিকাত ইনহেৰিটেঞ্চ টেক্স আছে কিন্তু গোটেই মাৰ্কিন যুক্তৰাষ্ট্ৰত বা ফেডাৰেলি সেইধৰণে কৰ সংগ্ৰহ কৰা নহয় কেন্দ্ৰীয়ভাৱে সেইধৰণে কৰ সংগ্ৰহ কৰা নহয় মাৰ্কিন যুক্তৰাষ্ট্ৰৰ 5খন ৰাজ্যত ভাৰতীয় ভাষাত ৰাজ্য বুলিয়ে ক'ব লাগিব 5খন প্ৰভিঞ্চত বা 5খন ষ্টেটত সেইধৰণে কৰ সংগ্ৰহ কৰা হয় অৰ্থাৎ এজন ব্যক্তিৰ মৃত্যুৰ পাছত উত্তৰাধিকাৰ সূত্ৰে যিসকলে তেওঁৰ সম্পত্তিৰ ভাগ পাব তেওঁৰ সন্তানো হ'ব পাৰে তেওঁৰ ভাতৃও হ'ব পাৰে ভগ্নীও হ'ব পাৰে বা আন যিকোনো ব্যক্তি হ'ব পাৰে সেই যি ভাগ পাব ভাগৰ ওপৰত কৰ নিৰ্ধাৰণ কৰা হয় বিভিন্ন পৰ্যায়ত বিভিন্ন শ্লেব আছে সেই শ্লেব অনুসৰি কৰ নিৰ্ধাৰণ কৰা হয় আৰু সেইটোকে মাৰ্কিন যুক্তৰাষ্ট্ৰত ইনহেৰিটেঞ্চ টেক্স বুলি কোৱা হয় যিখন ৰাজ্যৰ কথা ক'লোঁ সেই 6খন ৰাজ্যৰ 2খন অন্যতম ৰাজ্য হৈছে পেঞ্চিলভেনিয়া আৰু নিউজাৰ্চি পেঞ্চিলভেনিয়া আৰু নিউজাৰ্চিত ইনহেৰিটেঞ্চ টেক্স প্ৰযোজ্য সমান্তৰালকৈ লোৱা আৰু আন 2খন ৰাজ্যত
আন দুখন প্ৰভিঞ্জত সেই টেক্স প্ৰযোজ্য। মূলতঃ পেঞ্চিলভেনিয়া যদি কথা কওঁ, পেঞ্চিলভেনিয়াত এজন উদাহৰণস্বৰূপে এজন ব্যক্তিৰ মৃত্যু হ'ল, তেওঁৰ যি সম্পত্তি সেই সম্পত্তিখিনিৰ যদিহে তেওঁৰ তিনিজন সন্তান থাকে, উদাহৰণ দিবলৈ ক'লোঁ, সেই তিনিজন সন্তানৰ মাজত যেনিবা সেই সম্পত্তিখিনি ভাগ হ'ল, সেই তিনিজন সন্তানে পিতৃৰ পৰা যি সম্পত্তি লাভ কৰিলে সেই সম্পত্তিৰ মূল্যৰ 4.5% কৰ চৰকাৰক দিব লাগিব। সেই আকৌ ইয়াৰ বিপৰীতে আকৌ সেই সম্পত্তি যদি তেওঁৰ সন্তানে লাভ কৰা নাই, তেওঁৰ চিবলিংছে, তেওঁৰ ভাতৃ ভগ্নীয়ে লাভ কৰিলে, তেতিয়া কিন্তু যি সম্পত্তি লাভ কৰিলে, যিমান এমাউণ্টৰ সম্পত্তি, যিমান মূল্যৰ সম্পত্তি লাভ কৰিলে, তাৰে 12% দিব লাগিব। আৰু প্ৰতিখন ৰাজ্যতে ইয়াৰ লিমিট পৃথক পৃথক। উদাহৰণস্বৰূপে লোৱাৰ কথা কৈছোঁ, লোৱাত সম্পত্তি কৰ, উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত কৰ নিৰ্ধাৰণ কৰা হয়, যদিহে সেই সম্পত্তিৰ ভেলুৱেশ্যন বা মূল্যায়ন কৰাৰ পিছত সেই সম্পত্তিৰ ভেলুৱেশ্যন যদি 20 লাখ বা 20 লাখৰ ওপৰ হয়। ঠিক তেনেধৰণে মাৰ্কিন যুক্তৰাষ্ট্ৰত ইনহেৰিটেঞ্চ টেক্সৰ ব্যৱস্থাটো প্ৰযোজ্য। ইয়াৰ উপৰিও ইউনাইটেড কিংডম অৰ্থাৎ ব্ৰিটেইনতো ইনহেৰিটেঞ্চ টেক্সৰ গোটেই প্ৰক্ৰিয়াটো প্ৰযোজ্য। ব্ৰিটেইনত আকৌ সম্পত্তি ভাগ কৰাৰ আগতেই এই টেক্স লোৱা হয়। ব্ৰিটেইনত এজন ব্যক্তিৰ, উদাহৰণস্বৰূপে কোনোবা এজন ব্যক্তিৰ যদি মৃত্যু হ'ল, তেওঁ যিমান কষ্ট উপাৰ্জিত ধন, এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল, কৰেক্ট। ৰকিবুলৰ নিৰ্বাচনী প্ৰচাৰক চেৰ পেলাই বিলাসীপাৰা ৰাজমলৰ হাই ভল্টেজ প্ৰচাৰ। হেলিকপ্টাৰেৰে সভাস্থলীত উপস্থিত হৈ ভাষণৰ মাজতে ৰকিবুল হুছেইনৰ লগতে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ ক্ষুৰধাৰ সমালোচনা কৰিলে আজমলে। পুনৰ ৰকিবুল চকুৰ চিকিৎসা কৰিবলৈ ক'লে আজমলে। নিৰ্বাচনী প্ৰচাৰ সভাত আজমলৰ হুছিয়াৰ বাণী, পিছে কাক সাৱধান হবলৈ সকিয়নি আজমলৰ। বদৰুদ্দিন আজমলৰ দুৰ্গত সোমাই ধুবুৰী দখলৰ জোৰদাৰ প্ৰচেষ্টা চলাইছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে। বুধবাৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়েও ৰকিবুলৰ হৈ চলালে প্ৰচাৰ, পিছে ৰকিবুল হুছেইনক পোনপটীয়াকৈ আক্ৰমণ আজমলৰ। ৰকিবুলক লুটেৰা সুৰক্ষা আজমলৰ। আনকি কংগ্ৰেছ দলে 26-ত বিজেপি চৰকাৰৰ পতন হ'ব বুলি চলাই থকা প্ৰচাৰ সন্দৰ্ভতো আজমলৰ কটাক্ষ। কংগ্ৰেছ দলটো শেষেই হৈ গ'ল, একজন ভূপেন বৰা তেখেত কৈ আছে মই 2026 চিফ মিনিষ্টাৰ হ'ম, চিফ মিনিষ্টাৰ নহ'ব, মুখ্যমন্ত্ৰী নহ'ব, মূৰ্খমন্ত্ৰী হৈ যাব। তিনি গগৈ সন্দৰ্ভত শেহতীয়াকৈ ধাৰাবাহিক আক্ৰমণ কৰি আহিছে বদৰুদ্দিন আজমলে। বুধবাৰেও গগৈ মানে আজমলে বুজালে, দুইজনৰ আদা নামেল গগৈ গগৈ গগৈ, মই তাৰ যাবলৈ বিচাৰি দি আছো, দুইজন ৱৰ্ল্ড ৰেনন বেইমান। ঈদৰ সময়ত অখিল গগৈয়ে নামাজতো অংশ ললে, পিছে অখিল গগৈক ধৰ্মৰ শত্ৰু আখ্যা দিয়া আজমলে ক'লে, দুইটা জাতিৰ কথা, মানে হিন্দু হয় আমাৰ মুছলমানৰ ঈদগাহ বহি ইদাৰ কামাল এইটো কৰিছে, সি তাৰ জাতিৰ পৰা গ'ল, এতিয়া ই হিন্দু নহয়, মন্দিৰত গৈ বানাৰসত গৈ গা ধুই আকৌ একবাৰ হিন্দু হ'ব। পিছে অখিল গগৈৰ দাবী, ধুবুৰীত বদৰুদ্দিনক হেনো পানী খুৱাই দিছে অখিলে, বদৰে এতিয়া শুই উঠিয়েই আল্লাৰ নাম নলয়, লয় অখিলৰ নাম। নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ক্ৰমে প্ৰদূষিত হৈ পৰিছে নিৰ্বাচনী ৰাজনীতি। ৰাম ৰাৱণ নহয়, এইবাৰ ৰামৰ বিৰুদ্ধে শিৱই যুঁজিব বুলি মল্লিকাৰ্জুন খৰ্গে কৰা মন্তব্যক লৈ উত্তাল হৈ পৰিছে দেশৰ ৰাজনীতি। ছত্তীশগড়ৰ আৰংগ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী শিৱ কুমাৰ ডাহাৰীয়াক শিৱ আখ্যা কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ। ডাহাৰে শিৱ সজাই ৰামৰ বিৰুদ্ধে যুঁজিব বুলি মন্তব্য কৰিছিল মল্লিকাৰ্জুন খৰ্গে। ৰাম ৰাৱণৰ নহয়,
এবার যুদ্ধ হব রাম আর শিবর। নির্বাচনী রণক্ষেত্রত রাম শিবর রণ। বিজেপি যদি রাম, কংগ্রেস হব শিব। কংগ্রেসের সভাপতি মল্লিকার্জুন খড়গের এটা মন্তব্যই নির্বাচনী জুইত দিছে গরম বতা। শিবকুমার তেহরিয়া, দেখো ইনকা ভি নাম শিবকুমার, অবে বরাবর এ রাম কা মুকাবলা কর সকতা হ্যায়, ক্যোঁকি এ শিবা হ্যায়। মেরা ভি মল্লিকার্জুন বোলে তো মাই ভি শিবা হুঁ। অষ্টলিঙ্গ মে মেরা এক লিঙ্গ হ্যায় মল্লিকার্জুন কে নাম সে। তো এসে ধার্মিক বাতে করকে লোকো কো ফসাও মত, লোক আব হুশিয়ার হো গে। ছত্তিশগড়ত নির্বাচনী সভাত খড়গেই করেছিল এই বিতর্কিত মন্তব্য। কংগ্রেসের প্রার্থী শিবকুমার ডাহরিয়ার হয়ে ভোট ভিক্ষা করব গই রাম আর শিবর যুঁজ লগালে মল্লিকার্জুন খড়গে। প্রার্থী শিবকুমারে রামর সুতরাং সমানে যুঁজ দিব পারিব বলে কই বিতর্কর সূচনা করে খড়গে। আমার প্রার্থীর নাম শিব, তেও রামক সমানে যুঁজ দিব পারিব। শিবকুমার তেহরিয়া, দেখো ইনকা ভি নাম শিবকুমার, অবে বরাবর এ রাম কা মুকাবলা কর সকতা হ্যায়, ক্যোঁকি এ শিবা হ্যায়। মেরা ভি মল্লিকার্জুন বোলে তো মাই ভি শিবা হুঁ। অষ্টলিঙ্গ মে মেরা এক লিঙ্গ হ্যায় মল্লিকার্জুন কে নাম সে। তো এসে ধার্মিক বাতে করকে লোকো কো ফসাও মত, লোক আব হুশিয়ার হো গে। কংগ্রেস সভাপতিগুলির এই মন্তব্যের পিছতে জাঙুর খাই উঠিছে বিভিন্ন জন। কংগ্রেস আর বিরোধী দলসমূহে ধারাবাহিকভাবে প্রভু রাম, সনাতনী ধর্ম আর হিন্দুক অপমান করে আহিছে বলে আক্রমণ করে বিজেপির তরুণ সুখে। লগাতার কংগ্রেস আর উসকে গঠবন্ধনকে প্রতিনিধি শ্রী রাম জন্মভূমি ভগবান রাম সনাতন হিন্দু ইসকা লগাতার অপমান কর রহে হ্যায়, আর ভোট ব্যাঙ্ক কি রাজনীতি কে লিয়ে ভারত কি সংস্কৃতি সনাতন আর দেবতাওঁ কা অপমান কিয়া যা রহা হ্যায়, এ দুর্ভাগ্যপূর্ণ হ্যায়। কংগ্রেস আপনি তুষ্টিকরণ কি নীতিও সে বাজ নহীঁ আ রহি, দেশ কি জনতা ইসকা করারা জবাব দেগি। বিজেপির মুখপাত্র শেহজাদ পুনেওয়ালায় কয় কংগ্রেসে কেতিয়াবা রাম নাই বলে কয়, কেতিয়াবা রাম মন্দিরক অপমান করে। বিভাজনের নীতি কংগ্রেসের ডিএনএত আছে বলে কয় পুনেওয়ালায় প্রত্যাহ্বান জানায় যে কংগ্রেসে সাহস আছে যদি আন ধর্মের ক্ষেত্রে এনে মন্তব্য করে দেখাও। কংগ্রেস হ্যাজ দ্য লং হিস্ট্রি অফ ডিভাইড এন্ড রুল ইন দেয়ার ডিএনএ। দে হ্যাভ ডিভাইডেড হিন্দু সোসাইটি অন কাস্ট, লিঙ্গুইস্টিক অ্যান্ড আদার লাইন্স। নাও অলসো দে আর ট্রাইং টু ডিভাইড, বাট টুডে দে হ্যাভ ক্রসড অল লিমিটস অ্যান্ড দে ওয়ান্ট টু ইভেন ডিভাইড আর গডস। They are saying they will do Shiva versus Ram. Will they say this about any other religion? And in Modi Virodh, now they have gone to the extent of such Ram Virodh that sometimes they say Ramji does not exist. They oppose Ram Mandir. LJP neta Chirag Paswaneo Khargeir ei montobyor biruddhe protikriya prokash korise. Chirag Paswane koy je Congress e manuhor majot kajia logwate khyanto na thaki etia Bhagobanor majoto kajia logwar chesta korise. আমি রাম মন্দির নির্মাণ করার পিছত কংগ্রেসের এতিয়া শিবলৈ মনত পৰিছে বুলি কৰে কটাক্ষ। ভাই কেসে ইয়ে লোক ধর্ম কা ইস্তেমাল করতে হ্যায় রাজনীতি মে, আর উসকে বাদ আরোপ হম লোগো পর লগায়ে জাতে হ্যায়। আগর ইয়ে লোক ভগবানো মে হি লড়াই লগা রহে হ্যায় তো সোচিয়ে ইনসানো কো কিস তরিকে সে ইয়ে লোক বাঁটনে কা কাম করতে হ্যায়। হকীকত হ্যায় বিপক্ষ কে পাস अब कोई मुद्दा नहीं बचा, इसीलिए ये लोग इस तरीके की भाषा का इस्तेमाल कर रहे हैं। বিজেপির মুখপাত্র গৌরব ভাটিয়াই মল্লিকার্জুন খড়গে রিমোট কন্ট্রোল সভাপতি বলে কটাক্ষ করে কয় যে রাহুল সোনিয়ার অনুমতি নোহাকৈ একো কব নোৱাৰে খড়গে, কিন্তু কিবা কলেই তাতে বিষহে বরহে বলেও করে কটাক্ষ। দেখিয়ে ऐसा है कि रिमोट कंट्रोल के अध्यक्ष ऐसे ही नहीं बुलाए जाते हैं। रिमोट कंट्रोल में दो बैटरी लगती हैं, वो दो बैटरी खड़गे जी में एक सोनिया गांधी और एक राहुल गांधी, अगर एक बैटरी निकाल लेंगे तो ये रिमोट कंट्रोल वाले अध्यक्ष चू नहीं कर पाएंगे।
वो तो मंच पे भी पूछ के कहते हैं मैं बोलूं या ना बोलूं, और जब बोला तो इतना नफरती, इतना जहर उगल दिया। नेशनल डेस्क न्यूज 18 अहम नॉर्थ ईस्ट।